নমস্কাৰ এতিয়া বাতৰি হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা গুৱাহাটীৰ প্ৰখ্যাত অভিনেত্ৰী জয়া প্ৰদা মা কামাখ্যাৰ আশীষ ললে প্ৰাক্তন সাংসদ গৰাকীয়ে মাৰ চৰণত আগবঢ়ালে বিশেষ পূজা অৰ্চনা মা কামাখ্যাৰ আশীষ লোৱা দেখা গৈছে জয়া প্ৰদা গুৱাহাটীত জয়া প্ৰদা প্ৰখ্যাত অভিনেত্ৰী জয়া প্ৰদা কেনেদৰে কামাখ্যা মাত পূজা কৰাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে गुवाहाटी में आई हूँ और खास तौर कामाख्या मंदिर में माता के दर्शन करने और माता टेकने आई और इस पवित्र धरती पर मुझे माता का दर्शन होना मेरा सौभाग्य मानती हूँ। तीन चार बार मंदिर में आई और माता बहुत जागृत है और जो भी हम मन्नत करते हैं वो पूरा होती है। सुंदर जगह है, आपने अभी भी देखा है, लोग जो है हमारे नाम से इतना प्यार और सम्मान दिया है और मैं कभी नहीं भूल सकती क्योंकि ये धरती महान है। আজি কৃষক শহীদ দিবস ঐতিহাসিক পথৰুঘাটৰ শহীদক সন্মান ৰাজ্য চৰকাৰৰ তৰফৰ পৰা পথৰুঘাটৰ শহীদক সন্মান পথৰুঘাটত শহীদ দিবসৰ অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পথৰুঘাটৰ ৰণ ভাৰতৰ এক ঐতিহাসিক কৃষক বিদ্ৰোহ জালিয়ানাবাগৰ ঘটনাৰ 25 বছৰ পূৰ্বে হৈছিল পথৰুঘাটৰ ৰণ 1894 চনৰ 28 জানুৱাৰীত হৈছিল পথৰুঘাটৰ ৰণ মাটিৰ খাজনা বৃদ্ধিৰ প্ৰতিবাদ কৰিছিল পথৰুঘাটৰ খেতিয়কে আৰু ব্ৰিটিছে প্ৰতিবাদী কৃষকৰ ওপৰত গুলী চালনা কৰিছিল পথৰুঘাটত হোৱাৰ বাবে এই বিদ্ৰোহক পথৰুঘাটৰ ৰণ বুলি কয় ব্ৰিটিছ চৰকাৰে 1832-33 চনত দৰঙত লগাইছিল নাঙলকৰ আৰু নাঙলে প্ৰতি 3 টকাকৈ খাজনা আৰোপ কৰা হৈছিল খেতিয়কৰ পৰা মুঠ 41,506 টকা খাজনা সংগ্ৰহ কৰিছিল 1892-93 চনত পুনৰ 5 টকা খাজনা বৃদ্ধি কৰে খাজনা বৃদ্ধিৰ বিৰুদ্ধে পথৰুঘাটত খেতিয়কে ৰাইচ মেল পাতিছিল ৰাইচ মেলত ব্ৰিটিছক খাজনা নিদিয়াৰ সিদ্ধান্ত লৈছিল আৰু খাজনা কম কৰিবলৈ ব্ৰিটিছক সকিয়নি দিছিল ৰাইজে খাজনা কম নকৰিলে বিদ্ৰোহৰো হুংকাৰ দিছিল সশস্ত্ৰ বাহিনীসহ বিদ্ৰোহ দমন কৰিবলৈ আহে ব্ৰিটিছ জিলাধিপতি মিষ্টাৰ এডাৰছন আৰক্ষী অধীক্ষক জে আৰ বেৰিংটনৰ আদেশতে বিদ্ৰোহী কৃষকৰ ওপৰত গুলীচালনা কৰা হৈছিল আৰু ব্ৰিটিছৰ গুলীত 140 জন কৃষকৰ তেজেৰে ৰাঙলী হৈছিল পথৰুঘাট প্ৰায় 150 জন প্ৰতিবাদী কৃষক আহত হৈছিল এই ঘটনাত ৰাজ্যৰ পৰৱৰ্তী ডিজিপি জিপি সিং কলাক্ষেত্ৰত নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠানত ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে 31 জানুৱাৰীত অৱসৰ ল'ব বৰ্তমানৰ ডিজিপি ভাস্কৰ জ্যোতি মহন্তই 1991 চনৰ আই পি এছ জ্ঞানেন্দ্ৰ প্ৰতাপ সিং বৰ্তমান বিশেষ আৰক্ষী সঞ্চালক প্ৰধানৰ দায়িত্বত আছে জিপি সিং ডিজিপিৰ দায়িত্ব ইয়াৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জিপি সিঙে মোক এনে দায়িত্ব দিয়াৰ বাবে মই মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছো বুলি মন্তব্য কৰে অসমৰ ৰাইজৰ বাবে কাম কৰিম অসমৰ স্বাৰ্থতে আমি কাম কৰি যাম বুলি মন্তব্য জিপি সিঙৰ অসমৰ ৰাইজ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কৃতজ্ঞতা জ্ঞাপন কৰিছো যে তেখেতে মোক এনেকুৱা এটা সুযোগ দিছে আৰু তেখেতে মোৰ ওপৰত যিটো এটা ট্ৰাষ্ট ন্যস্ত কৰিছে সেইটো কাৰণে তেখেতক মই ধন্যবাদ দিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু মোৰ ফালৰ পৰা মোৰ চবক এইটো আশ্বাস দিব খুজিছোঁ যে যিটো মই বেষ্ট পচিবল কৰিব পাৰোঁ অসমৰ কাৰণে সেইটো কৰিম যোৱা 3 বছৰ যিটো এটা আমি গতি লৈছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত যোৱা 1.5 বছৰ আমি যেনেকৈ কাম কৰিছোঁ সেইমতে আমি কৰি যাম আৰু যিটো তেখেতৰ এটা ডাঙৰ সপোন আছে যে অসম দেশৰ ভিতৰত টপ 5 ষ্টেটৰ ভিতৰত আহিব লাগে সেইটো সপোন পূৰ্ণত আমি যিমানখিনি কষ্ট কৰিব লাগে আমাৰ অসম আৰক্ষীৰ আমাৰ যিটো 70,000 দুখীয়া কৰ্মী আছে আমি সকলোৱে মিলি এই সপোন পূৰণ কৰাত যিমান কষ্ট কৰিব লাগে সেইটো কৰিম থেংক ইউ
মধ্য প্ৰদেশত ভাৰতীয় বায়ুসেনাৰ দুখন যুঁজাৰু বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে সুখয় 30 আৰু মিৰাজ 2000 বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাত মৃত্যু হৈছে এজন পাইলটৰ গলিৰ পৰা উৰিছিল দুইখন বিমান অনুশীলনৰ সময়তে সংঘটিত হৈছে দুৰ্ঘটনাটো দুৰ্ঘটনাস্থলীত উদ্ধাৰকাৰী দলৰ অভিযান অব্যাহত দুজন পাইলটক উদ্ধাৰ কৰি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে মধ্য প্ৰদেশৰ মৰেনাত সংঘটিত হৈছে এই বিমান দুৰ্ঘটনা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সমগ্ৰ ঘটনাৰ বুজ লয় আৰু বুজ ল'বৰ কাৰণে নিৰ্দেশ দিয়ে বায়ুসেনাৰ কোৰ্ট অফ এনকোৱাৰীক নিৰ্দেশ দিছে সুখয় 30 দুগৰাকী আৰু মিৰেজত এগৰাকী পাইলট আছিল ৰাজস্থানত দুৰ্ঘটনাগ্ৰস্ত ভাৰতীয় বায়ুসেনাৰ যুঁজাৰু বিমান ভৰতপুৰত দুৰ্ঘটনাগ্ৰস্ত হৈছে যুঁজাৰু বিমান ঘটনাস্থলীত ৰাওনা হৈছে উদ্ধাৰকাৰী দল সন্ধানহীন বিমানখনৰ এজন পাইলট এজন পাইলট সন্ধানহীন হৈ আছে ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ৰাজস্থানত দুৰ্ঘটনাগ্ৰস্ত হৈছে বায়ুসেনাৰ বিমান যুঁজাৰু বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে ইতিমধ্যে উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এতিয়াও এজন পাইলট সন্ধানহীন হৈ আছে নলবাৰীৰ ঘগ্ৰাপাৰৰ সাগৰকুচিত পাষাণ পুত্ৰই জন্মদাতৃ মাতৃকে হত্যা কৰাৰ অভিযোগ সাগৰকুচি গাঁৱৰ প্ৰাঞ্জল কলিতাই হানি খুচি হত্যা কৰিছে নিজ মাতৃ পূৰ্ণিমা কলিতাক দীৰ্ঘদিন ধৰি পাষাণ পুত্ৰ প্ৰাঞ্জলে মাতৃৰ সৈতে কাজিয়াত লিপ্ত হৈ মাৰধৰ কৰে বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছিল যোৱা নিশাও মাতৃক মাৰধৰ কৰি হত্যা কৰাৰ অভিযোগ কৰে স্থানীয় লোকসকলে পিছত স্থানীয় ৰাইজে হত্যাকাৰীক ধৰি বান্ধি ঘগ্ৰাপাৰ আৰক্ষীক চমজাই দিয়ে পাষাণ পুত্ৰই মাতৃক ঘৰৰ ভিতৰত পিছলি পৰি মৃত্যু হোৱা বুলি ঘটনাৰ গাপ দিবলৈ চেষ্টা কৰে যদিও ৰাইজে উপস্থিত হৈ ক্ষতবিক্ষত অৱস্থাত মাতৃ মৃতদেহ প্ৰত্যক্ষ কৰে মৃতদেহৰ কাষত এখন চোকা অস্ত্ৰ উদ্ধাৰ কৰি আৰক্ষী চকীক অৱগত কৰে ঘটনাস্থলীত ঘগ্ৰাপাৰ ৰাজচক্ৰ বিষয়া আৰু আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে পঞ্জলকাৰ কি বিচাৰ দস্যুক দমন কৰিব লাগে বাপা মোৰ এই মাথা ইচ্ছেও লৰি আছে মই আৰু হঁচিয়াৰ মই ঘৰতে ৰাজি থাকিব নাপাওঁ আৰু আনিব যাবা বাপা তাৰ ফাঁচি বিচাৰে অঁ যি হয় আৰু ঈশ্বৰে যি কৰে তাক তেওঁ কৰ্ম ইচ্ছা শাস্তি পাব লাগিব সি ইফালে ৰঙিয়াত পাষণ্ড পুত্ৰৰ অমানৱীয় কাণ্ড সংঘটিত হৈছে জন্মদাতৃ মাতৃক উলংগ কৰি উপৰ্য পৰি প্ৰহাৰ কৰিছে পুত্ৰই পুত্ৰৰ প্ৰহাৰত গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে বৃদ্ধ মাতৃ এই জঘন্য কাণ্ড সংঘটিত হৈছে ৰঙিয়াৰ সমীপৰ পশ্চিম পাৰ বাঘবাৰীত বৃদ্ধগৰাকীৰ একমাত্ৰ পুত্ৰ প্ৰকাশ দত্তই দীৰ্ঘদিন ধৰি শাৰীৰিক তথা মানসিক নিৰ্যাতন চলাই অহাৰ অভিযোগ আনকি পূৰ্বতে বৃদ্ধ পিতৃকো আক্ৰমণ কৰাৰ ফলত কেইবাদিনো চিকিৎসালয়ত চিকিৎসাধীন হ'ব লগা হৈছিল উপায়বিহীন হৈ ৰঙিয়া থানাত পুত্ৰৰ বিৰুদ্ধে তিনিবাৰকৈ এজাহাৰ দাখিল কৰিছিল কিন্তু তাৰ পিছতো কোনো ন্যায় লাভ নকৰিলে বৃদ্ধ পিতৃ মাতৃয়ে লম্পট পুত্ৰ প্ৰকাশ দত্তই 5,000 টকা দাবী কৰে বৃদ্ধা মাতৃ কিন্তু পুত্ৰক টকা দিব নোৱাৰাৰ বাবে খঙত অগ্নিশৰ্মা হৈ মাতৃক উপৰ্য পৰি লঠিয়াই বেল্ট আৰু লাঠিৰে আক্ৰমণ কৰে ফলত মাতৃৰ বিজয় দত্ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় পুত্ৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত বিজয় দত্তক স্বামী আৰু কন্যাই ৰঙিয়া মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় পাষাণ পুত্ৰৰ বিৰুদ্ধে ইতিমধ্যে ৰঙিয়া থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী মাতৃয়ে তাৰপিছতে মই হেৰি পূজা হৈছিলে মোক মুখতে বহি পেটত মোক বাচ্চাতে লগাইছে এতে মগুলি মেডিছি দিয়ে বুকত বহিছি বহি এতে খুঁচাইছি বুকত পেটা যে পেটি কুবেছি প্রকাশ দত্ত কি করে হি এতিয়া মোৰ গাড়ী চলাই মই কেছ দিছো পুলিচে একো ব্যৱস্থা নকৰিলা সম্পত্তি লাগে পইচা লাগে সম্পত্তি লাগে
ঘুরে আহিম খবর মাজলে কিন্তু তার আগে লোক একটা সরু বিরতি
ঘুরে আসো বাতর মাজলে ঝাড়খণ্ডৰ ধানবাদত ভয়ংকৰ ঘটনা জীৱন্তী অগ্নিদগ্ধ হৈ মৃত্যু হৈছে চিকিৎসকসহ পাঁচজন লোকৰ এখন ব্যক্তিগত চিকিৎসালয়ত পুৱতি নিশা এই ঘটনা সংঘটিত হৈছে নিহত চিকিৎসক দম্পতী বিকাশ হাজৰা আৰু প্ৰেমা হাজৰা অগ্নিকাণ্ডত চিকিৎসক দম্পতীৰ ঘৰুৱা সহায়ক আৰু আত্মীয়ৰো মৃত্যু হৈছে অগ্নিকাণ্ডৰ সময়ত অধিকাংশ লোকে গভীৰ নিদ্ৰাত আছিল চিকিৎসালয়খনৰ দ্বিতীয় মহলাত এই ঘটনাটো সংঘটিত হৈছে মুহূৰ্তৰ ভিতৰতে প্ৰথম মহলালৈ বিয়পি পৰে জুই ঘটনাক লৈ শোক প্ৰকাশ কৰিছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে নিশা মহানগৰীত মাৰপিটৰ ঘটনা সংঘটিত হৈছে জি এম চি এইচৰ প্ৰেক্ষাগৃহৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে গুৱাহাটী মেডিকেল কলেজৰ ছাত্ৰ জড়িত আছে এই ঘটনাত ঘটনাৰে জড়িত দুজন ছাত্ৰক আটক কৰিছে আৰক্ষীয়ে আটক হৈছে সুমন তাঁতী আৰু জয়ন্ত দাস জি এম চি এইচৰ আহত ছাত্ৰক স্বাস্থ্য পৰীক্ষা আৰক্ষীয়ে চিৰাঙৰ বেংকটল আৰক্ষী চকীৰ অচিক নিলম্বন কৰা হৈছে তদন্তত গাফিলতিৰ অভিযোগত নিলম্বন কৰা হৈছে অচি আব্দুল হুছেনক চিৰাং জিলাৰ আৰক্ষী অধীক্ষক প্ৰাণজিৎ বৰাই কৰিছে নিলম্বন এগৰাকী মহিলাই দিয়া গোচৰৰ তদন্তত গাফিলতিৰ অভিযোগ দলবদ্ধ যুৱকে যৌন নিৰ্যাতন চলাইছিল মহিলাগৰাকীক হাবিৰ মাজত উলংগ কৰি ভিডিঅ' সংগ্ৰহ কৰিছিল মহিলাৰ কলিয়াবৰত দিন দুপৰতে বাঘৰ সন্ত্ৰাস টপাহুলা গাঁৱৰ এঘৰৰ বাৰীত সোমাইছে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ হাতীমুৰা পাহাৰৰ পৰা নামি অহা প্ৰকাণ্ড বাঘে বিচৰণ কৰিছে এতিয়া গাঁওখনত এক প্ৰকাৰ ভয়ত সন্ত্ৰাসত ত্ৰস্তমান হৈ পৰিছে গাঁওবাসী প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটোৱে ভক্ষণ কৰিলে পোহনীয়া গাহৰি প্ৰায় পাহাৰৰ পৰা নামি আহি বাঘটোৱে খাদ্যৰ সন্ধানত প্ৰৱেশ কৰে জনাঞ্চলত আৰু খাদ্যৰ সন্ধানত কাজিৰঙাৰ পৰা ওলাই অহা ঢেকীয়াপতীয়া বাঘটোৱে দীৰ্ঘদিন ধৰি অৱস্থান কৰি আছে হাতীমুৰা পাহাৰত স্থানীয় লোকে বাঘটো পুনৰ কাজিৰঙাৰ দিশে খেদি পঠাবলৈ বন বিভাগক দাবী জনাইছে ইয়াত বাঘ এটা আহিছিলে আমাৰ মানে ঘৰৰ ওচৰত আৰু টপাহলা ঘৰৰ ভিতৰত বাঘ আহিছে নেকি ভিতৰত নহয় বাৰীত মানে একদম ঘৰৰ ওচৰত আৰু চাৰিওফালে ঘৰ আছে মাজত বাঘ আমাৰ ইয়াত থাকেই প্ৰায় আহি থাকে সেইফালে গাহৰি সৰু পোৱালি খাইছে পোহনীয়া গাহৰি আজি কলাক্ষেত্ৰৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান বিতৰণৰ 1208 পদৰ নিযুক্তি পত্ৰ স্বাস্থ্য আৰু আৰক্ষী বিভাগত নিযুক্তি পত্ৰ বিতৰণ কৰা হৈছে নিযুক্তি পত্ৰ বিতৰণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 1136টা পদ স্বাস্থ্য বিভাগৰ আৰু 72টা পদ গৃহ বিভাগৰ অসম চৰকাৰৰ 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ অংশ এই নিযুক্তি বৰ্তমানলৈকে 41,710টা পদত নিযুক্তি দিছে অসম চৰকাৰে আজি কলাক্ষেত্ৰত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান অনুষ্ঠিত হয় বিতৰণ কৰে 1208টা পদৰ নিযুক্তি পত্ৰ স্বাস্থ্য আৰু আৰক্ষী বিভাগত নিযুক্তি পত্ৰ বিতৰণ কৰা হয় নিযুক্তি পত্ৰ বিতৰণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 1136টা পদ স্বাস্থ্য বিভাগৰ আৰু 72টা পদ হৈছে গৃহ বিভাগৰ অসম চৰকাৰৰ 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ অংশ হৈছে এই নিযুক্তি বৰ্তমানলৈকে 41,710টা পদত নিযুক্তি দিছে অসম চৰকাৰে বিটিআৰ সম্প্ৰসাৰণৰ বিৰোধিতাৰে আজি শোণিতপুৰ জিলা বন্ধ ঘোষণা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আৰু আচ্ছাৰ পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া বন্ধৰ আহ্বান দুয়োটা সংগঠনৰ পুৱাই বন্ধৰ সমৰ্থকে বন্ধ সফল কৰিবলৈ ঢেকীয়াজুলিৰ ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই সাব্যস্ত কৰিছে প্ৰতিবাদ ঢেকীয়াজুলিৰ ৰঙাপৰা গহপুৰত আংশিকভাৱে পৰিছে বন্ধৰ প্ৰভাৱ অৱশ্যে তেজপুৰত পৰা নাই বন্ধৰ প্ৰভাৱ No rest, no rest. We want justice. Justice, justice.
আজি জেরার সন্মুখীন হব নন্দবাবু সিনহা এ পি এস সি কেলেঙ্কারি গোচরত অভিযুক্ত সিনহা তদন্তকারী বিষয়ায় হাজির হওয়ার নির্দেশ দিছিল সিনহা পূব ডিসিপি কার্যালয়ত জেরা করব সিনহাক রাকেশ পালর কার্যকালত পরীক্ষা নিয়ন্ত্রক আছিল সিনহা সিনহায় বহু পরীক্ষার বহি জ্বলাই দিয়ার অভিযোগ এ পি এস সি কেলেঙ্কারি তদন্তের বাবে জাননী দিয়া নন্দবাবু সিং উপস্থিত হয়েছে পূব গুহী আরক্ষী জেলার উপ আরক্ষী আয়ুক্তর কার্যালয় বিপ্লব কুমার শর্মা আয়োগে নন্দবাবু সিংক দোষী পাইছিল আর তার পিছতে তদন্তকারী বিষয়ায় জাননী দিছিল সোধপোছর বাবে আর ইয়ার লগে লগে সময় হয়েছে এতিয়া বাতর পর বিদায় লওয়ার নমস্কার সময় এক হাত দুর্বার গতিরে পার হয়ে যায় সময় সকলে কয় সময় ঘুরি আহিব নয় কিন্তু কেতিয়াবা সময় ঘুরি আহে কেতিয়াবা বর্তমানে বিচারি ফুরে অতীতৰ গৰ্ভত লুকাই থকা এক মোৰ নামটো শুনিছ নিশ্চয় গভীৰ ৰহস্য তহঁতৰ কোনোবা পুৰণা শত্ৰু আছে মাই গড তাৰ মানে সি এতিয়াও জীয়াই আছে Best Buruan